Hello everyone, welcome to my YouTube channel. Aru kali video tu sabna ka gome paise je aji amar yet election ase. Election mane he aru food dia de tu tate mo food dibo jao aru amar chote roka ekhon schoolote hoise ebar mane moi prothom bar food dim thumbnail tu dekhi otu gome paise aru experience tu apnalokor logot share korim aru je tu etu eta daily vlog baki aji din tu ki koru hetu deha babo din tu mane ada din gusi gol etche moi duporia vlog tu start korisu jaeso karone. So let's see ki hoy dekhai asu sari kibo guys ya duniyar poster mara ase jone jone belege ki boli ka uthise je beleg beleg ere pura lok mari thodi si ar aro ya gaor poribek alop dekhai dilo tarot dekhin ki e goba sobar ase guys gaot aile ar gobar paboi dok las kori lab nai aro aro ki ase আর নতুন বস্তু আকো দেখা পো নাই আগতেও দেখাইছিল ইহানি আমার আগে দুইটা ছাগল গাইজ আমার আগত দুইটা ছাগল আছে আর এনে ভোট দিব না যেনে হেৰি খা খাবা যাব আমার মায়ক আমার মাইকো এটা ব্লগিং চ্যানেল স্টার্টে করবে দাও নাকি কমেন্ট্রি করে আছে ধন জমনি জমনি তো আর যাবার হ্যাঁ দলংখন মই ক'বই খুজিছিলোঁ মানে মায়ে কৈ দিলাক মোৰ এই এইখন দলং আপোনালোকক এটা ভিডিঅ'ত দেখাইছিলোঁ নহয় এইখন দলং অলপমান চাব পৰা কৈছে আৰু এতিয়া মানে ইলেকশ্যনৰ আগত জানে নহয় কাম চামবিলাক অলপমান বেছি কৰা দেখে মানুহগিলাখনে এই এইটো আৰু ষ্ট্ৰেটেজি আৰু নতুনকৈ ক'ব লগা কথা নহয় আৰু গাঁৱৰ অৱস্থা চাওকচোন এই ভাই অলপমান পানী হেৰি কি কয় বৰষুণ অলপমান নহয় দুদিনমান বৰষুণ দিয়াৰ পিছত অৱস্থা এই হৈছে এই সেইখিনি আৰু চাব লগা হৈছে ৰ'ব দেখাম ৰ'ব ব্লকচন গৈ থাকোঁ এইখিনি হৈছে মেইন ষ্ট্ৰাগলৰ জেগা য'ত একদম গাঁৱৰ ভাইবছ আপোনালোকে পাই যাব কেঁচা ৰাস্তা আৰু এইখন যে স্কুল দেখা পাইছে এইখন স্কুলতে আমি যাই আছোঁ ভোট দিব বাপ্পা ঐ গাইজ যিহেতু আমাৰ চেণ্টাৰ এইবাৰ বহুত ওচৰতে পৰিছে সেইকাৰণে বেছি লাইন পাতিব লগা হোৱা নাই আমি আহিছোঁ দুপৰীয়া এতিয়া দিম এই বেছি মানুহ নাই দেখা পাইছেনে এই দুনিয়াৰ বোকা পানী এইবিলাক আৰু এইফালে যাই আছোঁ কিমান ষ্ট্ৰাগল গাইজ ভোট দিব গেলিও এতিয়া মানুহ আছে এতিয়া মোৰ লাজ লাগি ৰ'ব অলপমান পিছত আপোনালোকৰ লগত কথা পাতি আছোঁ 2000 years later হেল্ল' গাইজ আহি গ'লোঁ ভোট দি একদম ভোট দিওঁতে বেছি লাইন পাতিব লগা নাই অভিজ্ঞতাটো কি ক'ম নৰ্মেল অভিজ্ঞতা গৈছোঁ ভোট দিছোঁ আহি গৈছোঁ হাতত এটা চিম্বল দিছে সেইটোও দেখাম ৰ'ব চবে আপোনালোকে আৰু এখন দুখন ফটো উঠি পেলাই ইনষ্টাগ্ৰামত দি দিম আৰু ফৰ স্পৰ্ট ভাই ফৰ মেমৰি আমাৰ গৰুটোৰ বেমাৰ হৈছে গাইজ কিনি ওলাই ওলাই আহি থাকে গাইজ মায়ে আৰু মই এতিয়া এখন ফটো উঠো ৰ'ব আপোনালোকে ফটোবোৰ ইনষ্টাগ্ৰামত যাই পেলাই চাব এটা একদম মানে ভাল একদম ধুনীয়া ফুল আছে তাতে তলতে আমি ফটো বঢ়িয়া ৰ'দ পৰিছে সেইকাৰণে মজা হ'ব গাইজ মোৰ হাতত চাওক দাগ আৰু মাই পুৰণা কাৰণে মাই তাতে দাগেই নাই এ যিয়ে নহওক আৰু ভোট দিছোঁ নীলা নীলা চিন পাই গ'লো হেল্ল' গাইজ গুড মৰ্ণিং আজি হৈছে নেক্সট ডে আৰু কালি ভোট দি আৰু পিছত আৰু ভিডিঅ' ৰেকৰ্ডে কৰি নাথাকিলোঁ আৰু আজি মই গৈ আছোঁ নলবাৰী মেডিকেল কলেজ কাৰণ অলপমান বেমাৰ হৈ আছে দেখাব যাওঁ ৰ'ব কালিৰ ভিডিঅ'টোত কৈছিলোঁ আপোনালোকক তো এতিয়া যাম যাই পেলাই কি হয় দেখাম বাৰু মোৰ লগত যাব আমাৰ মাতাশ্ৰীক অলপমান পিছত দেখাই আছোঁ চ' ভিডিঅ'টো শেষলৈকে চাই থাকিব তাৰপিছত আৰু কেইদিনমান পিছত অ' আপোনালোকক সুধি আছিল হোষ্টেল কেতিয়া যাম বুলি কেইদিনমান পিছত যাম চ' চাই থাকিব ভিডিঅ'টো যাই আছোঁ নলবাৰী মেডিকেল কলেজ এণ্ড হস্পিটেল তাত গৈ পেলাই আপোনালোকক দেখাম আৰু এটা ভিডিঅ' বনাইছিলোঁ মই আপোনালোকে চাইছিলোঁ আজিও অলপমান দেখাব চেষ্টা কৰিম তাত মানে আমাৰ হস্পিটেলখন কেনেকুৱা সেইখন হস্পিটেল বনাব আমাৰ অলপ ইজিও হৈ গৈছে বহুত ডিপাৰ্টমেণ্টো আছে দেখাম বাৰু হেল্ল' গাইজ আহি পাই গ'লোঁ আৰু এতিয়া টিকেট ল'ব লাগিব গাইজ হস্পিটেলত যাম আৰু লাইন পাতিব নালাগিব এইটোতো একদম মানে অসম্ভৱ কথা তাতে যাই পূৰা লাইন পাতি টিকেট লৈ ইফালে আকৌ টেষ্টৰ কাৰণেও পে'মেণ্ট কৰিলোঁ ইমান টাইম ৰখাৰ পিছতো মানে আজি আধা কাম হৈ হ'ল আধা নহ'ল কালি আৰু টেষ্ট কৰিব আহিব লাগিব কেইটামান টেষ্ট দিছে টেষ্টৰ ৰিপৰ্ট চালে গম পাম কি হৈ আছে মানে
আৰু এতিয়া গোটেই হস্পিটেল খালী হৈ গ'ল, দুটা বজাৰ পিছত নাহিলে মানে চব গুচি যায়তো। তো চাৰে তিনিটামান বাজিল, এনে বহি আছিলোঁ আমি, মানে আহিব বুলি ভাবিছিলোঁ টেষ্ট কৰা মানুহটো নাহিল। এতিয়া ঘৰত যাওঁ আৰু। আজিলৈ ইমানেই ৰাইজ, কাইলৈ আকৌ লগ পাম এটি নতুন ভিডিঅ'ৰ সৈতে। বাই বাই।